তাৰিখৰ পৰা ভাৰতবৰ্ষতে লকডাউন ঘোষণা কৰিছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। আৰু সেই লকডাউন আজি 17টা দিন পাৰ হ'ল আৰু ইতিমধ্যে এই 17টা দিনত বিভিন্ন ধৰণৰ ঘাত প্ৰতিঘাত চলিছে আৰু আৰক্ষী প্ৰশাসন কঠোৰ হৈ পৰা পৰিলক্ষিত হৈছে। আৰু মই আছোঁ বৰ্তমান বিশ্বনাথ চাৰিআলি, আৰু বিশ্বনাথ চাৰিআলি পুলিচ পইণ্টত আছোঁ। আৰু বিশ্বনাথ চাৰিআলি পুলিচ পইণ্টত পুলিচ তহলদাৰী দল আছে, মই দেখুৱাব বিচাৰিছোঁ এয়া বিশ্বনাথৰ, এয়া বিশ্বনাথৰ পুলিচৰ তহলদাৰী দল। আৰু ইতিমধ্যে সম্পূৰ্ণভাৱে পুলিচ প্ৰশাসনে কঠোৰ হৈ পৰিছে যে যাতে কোনো বিনা কাৰণত যিসকল ওলাই আহিছে পৰিলক্ষিত হৈছে। এয়া দেখিছে আপোনালোকে কি ধৰণে যিসকল বিনা কাৰণত ৰাজপথলৈ ওলাই আহিছে তেওঁলোকক কাণত ধৰি উঠা বহা কৰা দেখা গৈছে। আৰু মই ইটিভি ভাৰতৰ দৰ্শকসকলক দেখুৱাই আছোঁ বিশ্বনাথ চাৰিআলি, বা ইতিমধ্যে আপোনালোকে তেওঁলোকক যি কঠোৰ শাস্তি দিছিল সেয়া দেখিলে। হয়, মই বিশ্বনাথৰ পৰা শ্ৰীমন্ত দাস, ইটিভি ভাৰত অসম।